প্রাক সিনে অ্যাওয়ার্ড হেরোস্ত নর্থ ইষ্টৰ সকলোতকৈ ডাঙৰ অ্যাওয়ার্ড শ্ব, কিন্তু এইবাৰ অলপমান উল্টা পাল্টা হৈ গ'ল। ভগৱানে চকু মেলি নাচালে এটা দুৰ্ঘটনা ঘটি গ'ল। কি হ'ল দেখাই আছো বলক। ৱেলকাম টু প্ৰাক সিনে অ্যাওয়ার্ড বলক। সেইখন ষ্টেজ চাওক, এতিয়া মই ড্ৰেছ চেঞ্জ চেঞ্জ কৰিব লাগিব, মানে ময়ো কিবা এংকৰ না কি হ'ম না। ইয়াত মানে প্ৰথমতে খুব ভালদৰে চলি আছিল, কোনো প্ৰব্লেম নাই। মই গৈ আছিলোঁ ড্ৰেছ চেঞ্জ কৰিব। আৰু এইফালে মোৰ ড্ৰেছো আহি গ'ল, ইয়াত ড্ৰেছ চাওক ক'ত চ'ত। তো এই সময়খিনিত কোনেও সপোনতো হ'ব নাছিল অলপ দেৰিকৈ ইয়াত কি পৰিস্থিতি হ'ব। আফটাৰ ৱেৰিং দিছ কোট আই এম মিছিং মাই ক্ৰক্স। কৰি দিলে কেনে লাগিছে? বহুত বেছি ধুনীয়া লাগিছে। ডিম্পুৰ লগত সদায় কেজুৱেল আৰু ফৰ্মেল লুকটো বহুত চাজে, সেইকাৰণে জিন্সৰ লং পেণ্টৰ লগত এইটো চলা। লং পেণ্ট এইটো আছিলে, এইটো লং পেণ্ট আছিলে, কিন্তু এইটো পিন্ধিলে মানে লাগাতকৈ বেছি হৈ যাব, বহুত বেছি গৰম হৈ যাব। এইটো মানে কিবা চৰকাৰী অফিচাৰ যেন লগা হ'ব, ইমান ডাঙৰ আয়োজন আছিল। ইয়াত যোৱাৰ আগতে ইয়াৰ এটা ফটো মাৰি লওঁ, ফটো মাৰাৰ কাৰণে এইখন বনাইছে। আৰু এইফালে ষ্টেডিয়ামখন ফুল, পুৰা এই গেলাৰী চেলাৰী পুৰা ফুল, ভি ভি আই পি ভি আই পি পুৰা খাচা খচ পৰা বুলি কয় না, এটাও জাগা নাই, চব ফুল। কণ্ট্ৰল ৰুম পুৰা ৰেডি, কাণত চব পিন্ধি লৈ পিনে ইয়াৰ পৰা গোটেই চটো কণ্ট্ৰল হ'ব, ডাঙৰ ডাঙৰ মেচিন পাতি চব ৰেডি। কিন্তু অলপ দেৰিকৈ কি হ'ব সুখ কৈ আছো, সেয়া প্ৰগ্ৰেম আৰম্ভ। আমি কৰিলোঁ, কি কৰিলে? আমি মাজতে অলপ গ'লো, দৰ্শকৰ লগত কথা পাতিলে, এতিয়া মাজে মাজে আমি ওলাই থাকিব লাগিব। আৰু এইফালে মোকো মাইক দি দিলে। আৰু আজি প্ৰথমবাৰৰ কাৰণে ইমান বেছি এখন ষ্টেডিয়ামৰ সন্মুখত মই কিবা এংকৰিং কৰিব গৈছো। ৱাও, হে দোস্ত, ৱেলকাম বেক টু মাই সেকেন্ড চেনেল, মানে প্ৰাক প্ৰাক চেনেল, ৱেলকাম বেক টু মাই প্ৰাক চেনেল। হঠাৎ ধুমুহা, বতাহ, বৰষুণ, মানে ভয়ানক পৰিস্থিতি সৃষ্টি হৈ গ'ল। বৰষুণটো সৰু সুৰা নহয়, পুৰা ধাৰাসাৰ মাৰিছে, ধাৰাসাৰ। বহুত বেছি বেয়া লাগিল, ইমান কষ্ট কৰি চৌটো কৰিছিল, চৌটোৱে মানে বৰবাদ হৈ গ'ল, প্ৰগ্ৰামটো বৰবাদ। এনেকুৱা দুৰ্ঘটনা দেখা নাছিলো মই, পুৰা খোলা মঞ্চ আছিল, ওপৰত একো নাছিল, চব উৰুৱাই লৈ গ'ল। আৰু এইফালে এই ৰুমতো পানী আহি গ'ল। তো ইয়াৰ পৰা স্পেচিয়েলি লেডিজখিনিক কমচে কম এনেকুৱাকৈ লৈ গৈ আছে। মই পুৰা তিতি গ'লো, একদম অৱস্থা চাওক, কাৰণ ওপৰৰ পিনেতো একো নাছিলে আৰু সকলোৱে তিতিলে। এওঁলোক তোমালোকে কি কৰিছিলা? এৱাৰ্ডবিলাক যে নিনি দিছিলা, পুৰা তিতিলা নেকি? আৰু খুব সাৱধানে যাব লাগিব, কাৰণ এই কাৰেণ্টৰ তাঁৰ আছে, পানীৰ লগত জানে কাৰেণ্টৰ কি এটা কানেকশ্যন মানে। আৰু এয়া চাওক, এই বেহৰবাৰী আউটপোষ্টৰ চিনেয়ে চবৰে দশা আজি বেয়া। সেয়া চাওক এনেকুৱাকৈ কান্দি আছে, আৰু এয়া ই ৰিক্সাও লাগি গৈছে কামত। ই ৰিক্সাৰে মানুহবিলাক আনি আনি ইয়ালৈকে লৈ অহা থকা হৈছে, এইটো পেভিলিয়ন মানে খেলাৰ। ই ৰিক্সাবিলাক বৰ্তমান এই কামত ব্যৱহাৰ কৰা হৈছে। ই ৰিক্সা গৈ আছে, ই ৰিক্সা আহি আছে, দৰ্শকবিলাকো পুৰা তিতি গৈছে। চাওক কোনে ক'ত দৌৰি আছে, বতাহে চব উৰুৱাই লৈ গৈছে। অলপ অলপকৈ বৰষুণ কমিলে, কিন্তু এতিয়া প্ৰগ্ৰেম পাতা সম্ভৱ নহয়, কাৰণ বৰষুণৰ লগত বতাহো আহিছিল, চব ভাঙি ছিঙি চুৰমাৰ কৰি দিলে, ভাঙি ছিঙি চুৰমাৰ কৰি দিলে। আৰু এখেতে প্ৰাক চিনেছে এৱাৰ্ড চাবলৈ ডগটো লৈ আহিছিল, ঠাণ্ডাত কঁপি আছে। এইফালে চোৱা, ইচ, চব তিতি গৈছে, অৱস্থা বেয়া চবৰে। ষ্টেজখনৰ আগৰ পৰা দেখাব চেষ্টা কৰিম কি চিটুৱেশ্যন হৈছে বৰ্তমান, আগৰ পৰা মানে ষ্টেজখনৰ চব মানুহ গুচি গ'ল। ত' মই জীৱনত এনেকুৱা দুৰ্ঘটনা দেখা নাছিলোঁ, এনে দেখিছিলোঁ কেতিয়াবা থিয়েটাৰ চাবলৈ গ'লে, বিহু ফাংচন চাবলৈ গ'লে বতাহ বৰষুণ আহে, কিন্তু আজিৰ দৰে পোৱা নাই। চাওক ষ্টেজ, ষ্টেজখনৰ অৱস্থা, এইখন ষ্টেজ আছিলে, মানুহবিলাক চব গুচি গ'ল। এইখন ষ্টেজ অলপ আগতে ৰমক জমক হৈ আছিল, কিন্তু বৰ্তমান এইবিলাক ওপৰৰ পৰা খহি পৰিছে, ওপৰৰ পৰা লাইট চাইটৰ অৱস্থা নাই, এইবিলাক কেনেকুৱা হৈছে, এইবিলাক উপায় নাই। আৰু তোমালোকৰ ডেন্সটো হ'লনে? আৰু
আৰু এখেত সকল আছে সাউন্ড লাইটৰ এক্সপার্ট তো এই সাউন্ড লাইট বিলাক তিতি গল বৰখনত এটা কি হ'ব ভালে থাকিব নে না এটো বেয়া হ'ল ৰিলি নে এই বিলাক ইমান দামি দামি সাউন্ড বৰ বই বেয়া হ'ল বেয়া হ'ল বেয়া হ'ল পানী উমাই গৈছে এটা সার্কিটৰ দাম বহুত দাম আচ্ছা আচ্ছা 5000 6000 টকা কৰে এটা এই বিলাক কিমান দামে নে এটো বহুত দাম আছে সব পানী উমাই গল সব পানী উমাই গল বৰবাদ হৈ গৈছে যদি নহয় আৰু যদি হুকুৱা যায় হুকুৱা যায় মানে এটো গ্যারান্টি নাই আচ্ছা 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 তো এনেকুৱা এটা মানে ঘটনা হল বহুত বেয়া লাগিছে কি কম ইমান কষ্ট কৰি এবিলাক কৰিছিল এবিলাক ইমান ডাঙৰ ডাঙৰ স্পিকাৰ চাওক স্পিকাৰ এইবিলাক যে লাইট আছে এটা লাইটৰ দাম 1.5 লাখ 2 লাখ টকাকে এই সম্পূৰ্ণ চাৰ্কিটখন যে দেখিছে এই চাৰ্কিটখনৰ দামে 40-50 লাখ টকা হ'ব ভাবিছক এইবিলাক চব যদি বেয়া হৈ যাব লগা হয় কৰোৰ কৰোৰ টকা লছ ইয়াত আৰু ফাইনেলি সুমন ভাইক পালো ক'ত আছিলি এ ভাই মই এই বাহিৰত একদম দৌৰিছিলোঁ ভাই হেঁচা ঠেলা দৌৰতে বহুত মানুহ পৰিছেও বৰ্তমান চেষ্টা কৰি আছে ষ্টেজখন ৰিভাইভ কৰিব সাগে প্ৰগ্ৰামটো হ'ব চেষ্টা কৰিব পাৰি মানে ইয়া চাওক ষ্টেজখনৰ পৰা পানী গুচাব চেষ্টা কৰি আছে সাগে কিবা এটা কৰিব চেষ্টা কৰিব চাও কি হয় কেনে এটা দুৰ্ঘটনা ভাবি চাওক কেতিয়াও যাতে কোনোদিন এনেকুৱা নহয় আৰু এইটোৱে আশা আৰু এখেতৰ ঘৰ নলবাৰীত হয় এখেতে এৱাৰ্ড পাইছে বেষ্ট ছাপৰ্টিং এক্টৰ কোনখন চিনেমাৰ কাৰণে বুলু ফিল্মৰ কাৰণে ইয়া চাওক প্ৰাক চিনে এৱাৰ্ড আৰু এই হিমাংকুদাৰ নতুন চিনেমা আহি আছে বুলু ফিল্ম আপোনালোকে অতি সোনকালে চাব লাগিব আৰু তাৰ কাৰণে অকুৱে এইটো সন্মান আনিলে এতিয়া জলদি হোটেল ৰুম যাব পাৰিলে হয় আৰু ইয়াৰ পৰা চব শেষ পুৰা তিতি চিতি অৱস্থা নাই আমাৰ দেহৰ বাৰে অৱস্থা টিম কেনেকুৱা এক্সপিৰিয়েঞ্চ নক'বা কান্দিবলৈহে বাকী আছে কাপোৰ দেখিছে নাই কি হৈ গ'ল আৰু বহুত দুখ লাগিছে এয়া কাপোৰ মানুহ লগা দাঙি নিব লগা হৈছে চাব সিহঁত সিহঁত নথকিব কাৰেণ্ট থাকিব পাৰে আহি পালোঁ হোটেল বেছি নেদেখাওঁ আৰু যি আশা কৰি আহিছিলোঁ একোৱেই নহ'ল চব শেষ।